ভণ্টি তোমাৰ মস্ত কটি উঠন বুকু পাহাৰীয়া মন। ঐ কলাগুটি, তোৰ পাপাৰে মাৰে এইবোৰে শিকাইছে নেকি? খেচেৰা ল'ৰা ছোৱালী জন্ম দিছে দেই। এই বিহুৰ বতৰত ভাল ভাল গান গাব লাগে নে তহঁতে এনেকুৱাখন গান গাব লাগে? হে, বিহুত এটা বিহু নাম গাবি, বুজিছ? এইডাল দেখিছ, এইডালে কোবাই তোৰ মাথাটো ফালিয়ে পেলাম, দুফালকৈ ফালি পেলাম। আজিৰ পৰা যদি এনেকুৱা গান গাৱ তই। ঘৰতো নক'বচোন, মই মানে গালিয়ে খাম আৰু এনেই মুখতে ওলাই গ'ল। আজিৰ পৰা এনেকুৱা ভুল কেতিয়াও নকৰোঁ ককা। হ'ব দে, চাবি কিন্তু আজি তই জিকালি। তই যদি আৰু গাবলৈ তোক মই এদিন বিহু এটা ভালকৈ শিকাই দিম। তই আহিবি আমাৰ ঘৰলৈ, মই তোক বিহুটো শিকাই দিম। তই সেইটোৱে বহাগৰ বিহুত গাব লাগিব। আজিকালি ল'ৰা ছোৱালীবোৰে ইমান বেয়া হৈছে, কি ক'ম আৰু। ভাল কথা এটা ক'লেও এতিয়া মূৰটোত সোমায়নে নোসোমায়নে কি কবি আৰু। হ'ব ককা, মই আহিম দিয়ক। এতিয়া মই ঘৰলৈ যাওঁ দিয়ক, নহ'লে মায়ে চিন্তা কৰি থাকিব নহয়। আপুনি নক'ব দেই কথাটো, মই মানে বেয়া মাৰ খাম, নহ'লে একদম পিঠিত ধুলাই উঠি যাব আৰু। ময়ো যাওঁ, এইবোৰৰ লগত লাগোতেই এতিয়া এন্ধাৰে হ'বলৈ হ'ল আৰু। বৰ খেচেৰা ল'ৰা ছোৱালী জন্ম দিয়ে বোৰে, মানে কি ক'ম আৰু। আমাৰ দিনত এনেকুৱা নাছিলে। বিহু নামৰ বাহিৰে আমি বেলেগ একো চিনিয়ে নাপাওঁ। এতিয়া বহাগৰ বিহুটোত কি গান গাবলৈ ধৰিছে দেখিছনে বাৰু?